নমস্কার, স্বাগতম জানাইছো আমার এই বিশেষ অনুষ্ঠান এই মেজেস্টিক জার্নি উইথ সি এস এম আই লৈ। আজি আমার লগত উপস্থিত আছে সি এস এম আইর লং কাপ ডান্সর এজন ফ্লাইং ম্যানেজার মিস্টার আজহার আলী। নমস্কার, স্বাগতম জানাইছো আপনাক আমার অনুষ্ঠানলৈ। আজি আমি আলোচনা করিম কিছুমান বিষয়ের উপর, বিষয় অর্থাৎ তেখেতর সি এস এম আই আজি পর্যন্ত জার্নি কেনেকুৱা আছিলে, তাত কিছুমান ঘাত প্রতিঘাত অভিজ্ঞতা, সেই সকলোবোৰৰ ওপৰত আমি আলোচনা কৰিম। আশা কৰিছোঁ আমি আপুনি আমাক সঁহাৰি জনাব। নিশ্চয়, প্ৰথমতে আপুনি আপোনাৰ পৰিচয়টো দিয়ক। ঠিক আছে, নমস্কাৰ, মোৰ নাম আজহাৰ আলী, মই ধুবুৰী ডিষ্ট্ৰিক্টত মোৰ ঘৰ হয়। মোৰ পিতাৰ নাম জয়নাল আব্দিন, গাঁৱৰ নাম নাইৰেগলা, তৃতীয় খণ্ড, পোষ্ট অফিচ নাইৰেগলা, জিলা পিনক'ড 7884। হয়, আপুনি চি এছ এম আইত কেতিয়া জইন কৰিছে? চি এছ এম আই জইনিং কৰিছিলোঁ 2016ত, ডেটটো আছিলে 11/6/2016 জইনিং কৰিছিলোঁ। আচ্ছা, 11/6/2016 পৰা আজি 2022 চনৰ মাৰ্চ মাহ চলি আছে, তো ইমান দিনৰ এই যাত্ৰা পথত আপুনি কেনেধৰণে আপোনাৰ জাৰ্ণিটো আগবঢ়াইছিলে? এই জাৰ্ণিটো আগবঢ়াইছোঁ মই যিমানখিনি ঘাত প্ৰতিঘাতৰ মাজত, যিমানখিনি পাৰোঁ কষ্ট কৰিছোঁ, হাৰ্ডৱৰ্ক কৰিছোঁ। আৰু আমি সকলোৱে জানো, আমি লাইফত যদি কিবা এটা কষ্ট কৰোঁ তেতিয়াহে আমি লাইফটো আমি কৰিব পাৰিম। আজি ট্ৰেইনিং ডিউৰেশ্যনৰ পৰা আমি ইমান দিনলৈকে যিমানখিনি আমি এটা জাৰ্ণি পাইছোঁ, আৰু আজি 6 ইয়াৰ্ছ ৰানিং চলি আছে মোৰ চি এছ এম আইত, বহুতখিনি অভিজ্ঞতা এক্সপিৰিয়েঞ্চ আমি ইয়াৰ পৰা লাভ কৰিছোঁ। আৰু এটা মানুহক কেনেকৈ মিট কৰিব লাগে, তাৰ লগত কেনেকৈ বহিব লাগে, কেনেকৈ সেই মানুহজনৰ লগত কথা পাতিব লাগে, এইবিলাক গোটেইখিনি বস্তু আমি ভাল এটা অভিজ্ঞতাৰ মাজত আমি লাইফটো পাৰ কৰিছোঁ। আচ্ছা, ধন্যবাদ। আপুনি চি এছ এম আইলৈ অহাৰ আগত কি কৰি আছিলে? চি এছ এম আই অহাৰ আগতে মই এটা প্ৰাইভেট স্কুলত এটা কাম কৰি আছিলোঁ, মোৰ য'ত চেলাৰী আছিলে 5000। কিন্তু এটা হাঁহি লগা কথা যে 5000ৰ ভিতৰত মোৰ 2400 মোৰ গাড়ীৰ ৱেল খৰচ গৈছিলে মাহত, মাত্ৰ মোৰ 3600 এটা মাহত বাচিছিলে। উইদিন আমাৰ পকেট খৰচটো তাৰ ভিতৰতে নিহিত হৈ আছিলে আৰু। তো সেইটো কৰাৰ পিছত মই চি এছ এম আইৰ এডটো পেপাৰত মই পাইছিলোঁ ফাৰ্ষ্ট টাইম। মই নহয়, মোৰ এজন ফ্ৰেণ্ডে পেপাৰত এডটো পাই কিনে আমি দুজনে একেলগে বঙাইগাঁও ব্ৰাঞ্চত ফাৰ্ষ্ট মোৰ মানে ইণ্টাৰভিউ দিছিলোঁ। তাতে ৰাজীৱ গগৈ নামৰ এজন ছাৰ আছিলে, সেই ছাৰজনৰ হাতত ইণ্টাৰভিউ দি কিনে মোক একো ইনফৰ্মেশ্যন দিয়া নাছিলে যে কামটো কি হয়, কি ধৰণৰ কি মাৰ্কেটিং, একো কোৱা নাছিলে। তো আমি ঘৰত গৈ কেনে যেতিয়া ইণ্টাৰভিউ ছিলেকশ্যন পালোঁ, ছিলেকশ্যন পোৱাৰ পিছত জইনিং ডেট দিলে আহিবলৈ, পিছত ঘৰত আমি দুজনে ডিছকাছ কৰি আছিলোঁ ফেমিলিৰ লগত। মোক বাৰবাৰ সুধিছিলে কি কাম, কি কৰিব লাগিব, কিন্তু মোৰ মানে কোনো নলেজত নাছিলে যিহেতু ছাৰে একো কোৱাই নাছিলে। পিছত যেতিয়া মই জইনিং কৰিলোঁ, সেই দুজনে, সেই মোৰ ফ্ৰেণ্ডজন যিজনে মোক ইনফৰ্মেশ্যনটো দিলে পেপাৰত এড পাই, দুজনে একেলগে আহিলোঁ। কিন্তু সি এটা ৰাতি থাকি তাৰ কামটো ভাল লগা নাই। কিন্তু মোৰ এটা মনত এটা দীৰ্ঘ বিশ্বাস আছিলে যে মই যদি কিবা এটা কামত আহিছোঁ, মই এটা ৰাতিৰ ওপৰত ডিপেণ্ড কৰি গোটেইখিনি ডিচিশ্যনটো মই নলওঁ। মই চাম বাৰু, কমচে কম এসপ্তাহমান কামটো মই চাম, যিয়ে কাম নহওক, কাৰণ দুনিয়াত এনেকুৱা কাম নাই যোনটো কাম মানুহ নোৱাৰে। গোটেইখিনি কাম পচিবল হয়, নাথিং ইজ ইম্পচিবল বাট এভৰিথিং ইজ পচিবল। তো সেইটো আমি মনত এটা দীৰ্ঘ বিশ্বাস ৰাখি কেনে আমি চাইছিলোঁ। পিছত আমাৰ ট্ৰেইনাৰ আছিলে গণেশ বিয়া ছাৰ, সেই ছাৰজনৰ কথা মই অতিকেও জীৱনতো মই পাহৰিব নোৱাৰিম। তো সেই ছাৰজনে মোক যথেষ্ট সহায় সহযোগিতা কৰিছে। কিন্তু যেতিয়া মই ফিল্ডত গৈ আছিলোঁ, বেগত যেতিয়া প্ৰডাক্ট লৈ গৈ আছিলোঁ, মোকতো একো দিয়া নাই, ৰিটেন ডে আৰু অবজাৰ্ভেশ্যন ডে আমি দুদিন সময় পাওঁ, ফাৰ্ষ্ট আমাৰ অবজাৰ্ভেশ্যন ডে থাকে। ফিল্ডত লৈ গৈছিলে, মই বাৰবাৰ ছাৰক সুধিছোঁ, ছাৰ ইয়াৰ ভিতৰত কি আছে, কিন্তু ছাৰে মোক একো কোৱা নাই। কয় বাবা তুমি গৈ কেনে চাব পাৰিবা, ইয়াৰ ভিতৰত আমি স্নেক যিটো হাফ লৈছোঁ, আমি হাফ খেলা দেখাম। তেতিয়া মই কি কৰিছিলোঁ যে আমি জব কৰিব আহিলোঁ, ছাৰে কৈ আছে হাফ খেলা দেখাম, বস্তুটো বুজি পোৱা নাই। যেতিয়া ফিল্ডত প্ৰথম ঘৰত সোমালে, সোমোৱাৰ পিছত ছাৰে পিচিং দি আছিলে, ইণ্ট্ৰডাকশ্যনটো প্ৰথম দিলে, দিয়াৰ পিছত বেগৰ পৰা যেতিয়া ফাৰ্ষ্ট প্ৰডাক্টটো যেতিয়া ওলাইছে, ত্ৰিফলাই ওলাইছিলে ফাৰ্ষ্ট, আমাৰ যিটো ত্ৰিফলা ৰাছো ইতিয়ালে পৰা, তেতিয়া মই প্ৰথম চালোঁ, অঁ এইটো কাম নেকি। আৰু ছাৰজনৰ এনেকুৱা ধৰণৰ অভিজ্ঞতা, মানে কি ক'ম আৰু, মানে ঘৰত যিকোনো বস্তুৰ ওপৰত এটা ডিছকাউণ্ট মাধ্যমৰ, মানে মেনেজ কৰিব লাগে আমাৰ হেৰিটো, আমাৰ কামটোৱে মেনেজ কৰা, জীৱনত মেনেজ কৰা শিকিবলৈহে আমি কিবা এটা কৰিব পাৰিম। তো ছাৰে বহুতখিনি বস্তুৰ ওপৰত
বস্তু ছাগলী বা কুকুরা যিকোনো ধৰণৰ গৰু ঘৰত কেইটা আছে মানুহ কেইজন আছে সেইবিলাকৰ ওপৰতে 5-5% বা 2% এনে টকা পাৰ্চেণ্টেজ দি কেনে এটা ডিছকাউণ্ট দি মানুহৰ ওচৰত প্ৰডাক্টবিলাক দিছিলে এদিন 20-25টাকৈ ছাৰে দুদিন মোক লৈ গৈছে দুদিনে মই এনেকৈ চাইছোঁ তেতিয়া মোৰ এটা ছাৰে মোক ইনকাম কৰি ইভিনিং টাইমত দেখাইছে যে বাবা চোৱা টকা হিচাপ কৰি দোকানত হোটেলত অহাৰ সময়ত যে ইমান টকা মই মানে আজি ইনকাম কৰিলোঁ তেতিয়া মই ভাল লাগিছে এদিনত যদি আমি 1500-2000 টকা আমি ইনকাম কৰিব পাৰোঁ ইয়াতকৈ বেটাৰ আৰু কি হ'ব পাৰে য'ত মই 5000 টকা মাহত পাই আছিলোঁ 3000 টকা মোৰ এটা থাকিছে সেইটোৱে মোৰ পকেট খৰচ দিনত চলি গৈছে বা একমাহত মোৰ যোৱাই নাই এনেকুৱা ঘৰততো কিবা আৰু মই কেনেকৈ কি মেইনটেইন কৰিম এইটো এনেকুৱা ধৰণৰ এটা কৰি কেনে আজি চিএছএমআইত সোমাই আজি বহুতকেইটা আপোনালোকৰ আশীৰ্বাদত হয়তো দুটা ব্ৰাঞ্চ অপেনিং কৰিছোঁ আজি খুব কম দিনৰ ভিতৰত অনলি ফৰ 9 মান্থত মই প্ৰমোশ্যন পাইছোঁ আমাৰ 11 জন টোটেল আমাৰ লিষ্টত প্ৰমোশ্যন পাইছে তাৰ ভিতৰত আটাইতকৈ কম দিনত প্ৰমোশ্যন পোৱা মেনেজাৰ মই হয় ধন্যবাদ আপোনাৰ যিহেতু আপুনি চি এছ এম আইত অহাৰ আগত টিচাৰৰ কাম কৰিছিলে প্ৰাইভেট ৰিগত আৰু সেইদিনাৰ পৰা যেতিয়া আপুনি চি এছ এম আইত জইন কৰিলে তাৰ পৰা আপোনাৰ জীৱনৰ গতিপথটো সলনি হৈ গ'ল সম্পূৰ্ণৰূপে এই যে আপুনি মাৰ্কেটিং কৰিছিলে ফিল্ডত ফিল্ড ৱৰ্কিং কৰিছিলে ফিল্ড ৱৰ্কিঙৰ সময়ত কেতিয়াবা এনেকুৱা লাগিছিলে নেকি যে কি মাইণ্ডটো নেগেটিভ কেতিয়াবা কোনোবা কাষ্টমাৰৰ পৰা মিছবিহেভ পায় ঠিকে বাৰু নিশ্চয় পাইছিলোঁ এইটো 100% মই বহুত এনেকুৱা ধৰণৰ কাষ্টমাৰ মই পাইছিলোঁ কেতিয়াবা আমাক এনেকুৱা ধৰণৰ কথা কৈছে আমাৰ চকু দি পানী ওলাই গৈছে ঘৰৰ পৰা যেতিয়া আমি ৰিটাৰ্ণ আহিছোঁ এনেকুৱা চিচুৱেশ্যন হৈছে চকু দি পানী ওলাইছে আৰু এনেকুৱা ভাবিছে যে মই কি কৰি আছোঁ বেগটো পেলাই থৈ এতিয়াই মই ঘৰত গুচি যাওঁ এনেকুৱা এটা চিচুৱেশ্যনো মই ফিল্ডত ক্ৰিয়েট কৰিছোঁ কিন্তু তথাপি এইটো কৰি কিন্তু মানে মাইণ্ডটো আকৌ ৰিলেক্স কৰিছোঁ বুজি পাইছোঁ যে এইটোতো নহয় আৰুতো আমাৰ আজি এটা বেয়া চিচুৱেশ্যন এটা মানুহৰ পৰা আমি পাইছোঁ কিন্তু দুনিয়াত চব মানুহ একে নহয় কিন্তু কালি পৰহি বা তাৰ আগদিনা যে আমি ডিউটি কৰিলোঁ সেইদিনাতো আমি ভাল মানুহ পাইছিলোঁ কিন্তু মানুহৰ ভিতৰত ভাল বেয়াটো এইটো থাকিবই এজন মানুহ যদি আমাক নেগেটিভ দিছে 10 জন মানুহ আমাক পজিটিভ দিব ভাল বুলি ক'ব আৰু যেতিয়া মই পিচিং কৰিছিলোঁ এনেকুৱাও মোক মানুহৰ পৰা মই কমেণ্ট পাইছোঁ বা মানুহে মোক কৈছে যে ছাৰ আপোনাৰ কথা শুনিয়ে মই আধা বেমাৰ ভাল হৈ গৈছে এনেকুৱা মহিলা মানুহ মুৰ্গী বা কণী বিক্ৰী কৰা পইচা দিও কেনে মোৰ পৰা মেডিচিন লৈছে মানুহ এনেকুৱা এটা চিজন তেতিয়া মনটো বহুতেই ভাল লাগিছে যেতিয়া মানুহ এনেকুৱা ধৰণৰ পজিটিভিটি কথা কৈছে আৰু কেতিয়াবা পেটত গামোচা বান্ধিব লগা চিজন কাৰণ আমাৰ যেতিয়া টাইম আছিলে সেইটো চিচুৱেশ্যনত চিএছএমআইত আমাৰ চিএছএমআইত তেতিয়া কোনো ধৰণৰ চেলাৰী চিষ্টেম কমিশ্যন চিষ্টেম নাছিলে আমি অনলি ফৰ কৰিছিলোঁ যোনটো আমি ফিল্ডৰ পৰা কাষ্টমাৰৰ পৰা ইনকাম কৰোঁ সেই ইনকামটোৰ ওপৰত বেছ কৰি আমি কামখিনি কৰি আছিলোঁ কেতিয়াবা যদি ৰিজাল্ট বেয়া হৈছে হয়তো কালি কেনেকৈ আমি কাৰণ ওৱান টাইম আমাৰ খোৱা দিছিলে তেতিয়া অনলি ফৰ নাইট ৰাতিত আমাৰ খোৱা আছিলে মৰ্ণিঙত আমাৰ নিজৰ পকেটৰ পইচা দি কেনে আমি হোটেলত খাই কেনেহে আমি ফিল্ডত যাব লগা চিচুৱেশ্যন আমাৰ হৈছে কেতিয়াবা এনেকুৱা হৈছিলে যে এদিন যদি ৰিজাল্ট বেয়া হৈছে তাৰ পিছদিনা গাড়ী ভাড়া আৰু খোৱাৰ পইচাটো এনেকুৱা ফিল্ডত গৈ কেনে প্ৰেক্টিকেল কৰি ৰিজাল্টৰ পইচা ওলাই কেনে জুচি লৈ কেনেহে কেতিয়াবা মানে হোটেলত খাব লগা চিচুৱেশ্যনো আমি ক্ৰিয়েট কৰিছোঁ কষ্ট কৰিছোঁ বা এনেকুৱা প্ৰব্লেম পাইছোঁ আমি সেইটো এটা অভিজ্ঞতা বুলি আমি ক'ব লাগিব আমাক আচ্ছা ধন্যবাদ যিহেতু আপুনি ফিল্ড ৱৰ্কিঙৰ যি অভিজ্ঞতাৰ কথা ক'লে যে মাইণ্ড নেগেটিভ আপোনাৰো হৈছিলে বা আন কেইবাজনৰ হ'ব পাৰে বা প্ৰত্যেকৰে হ'ব পাৰে কিয়নো আমাৰ ব্ৰেইনটোত দুটা ভাগত বিভক্ত যিহেতু আমাৰ কিছুমান পজিটিভ বস্তুও ল'ব পাৰে নেগেটিভো ল'ব পাৰে তাক নিজৰ ওপৰত ডিপেণ্ড কৰে যে কি কোনে কেনেকৈ টেকেল কৰিছে নিজৰ মাইণ্ডটো কেনেকৈ প্ৰটেক্ট কৰিছে কণ্ট্ৰল কৰি ৰাখিছে তো আপোনাৰ সেই কথাখিনিয়ে হয়তো অনাগত সময়ত প্ৰত্যেককে অনুপ্ৰাণিত কৰিব যে কেনেকৈ নিজক ছেল্ফ কণ্ট্ৰল কৰি ৰাখিব লগা হয় যে কি এটা বস্তুৰ ওপৰত কেনেকৈ একাগ্ৰতা ৰাখি পুংখানুপুংখভাৱে সেই বস্তুটোৰ ওপৰত অধ্যয়ন কৰি আগবাঢ়ি যাব লাগে যিহেতু আপুনি মাৰ্কেটিং কোম্পানীৰ লগত জড়িত মেডিচিনৰ লগত জড়িত ফিল্ডৰ যিখিনি কাম কৰা সময় ফিল্ড ৱৰ্কিং টাইমত আপুনি যেতিয়া মেনেজাৰ হৈছিলে মেনেজাৰ হোৱাৰ আগৰ সময়খিনিত এনেকুৱা কোনোবা দিন আছে নেকি বা আজি পৰ্যন্ত আপোনাৰ কোনোবা এটা চি এছ এম আইত অহাৰ পাছৰ পৰা এনেকুৱা কোনোবা এটা দিন আছে নেকি যিটো দিনত আপোনাৰ মনত মানে এতিয়াও পৰি থাকে মনত পৰি থাকে হয় সেইটো দিনে আপোনাক হঁহুৱাইছিলে নহয় আপোনাক ইম'চনেল কৰি তুলিছিলে নতুবা আপোনাৰ খং বা কিবা এনেকুৱা ধৰণৰ হৈছিলে আছে নেকি আছে আছে নিশ্চয় আছে মোৰ মনত পৰিছে সেই দিনটো ফাৰ্ষ্ট যিদিন আমি জইনিং কৰিছিলোঁ আমাৰ এটা জইনিং কৰাত এটা ইন্ট্ৰডাকশ্যন ডে এটা থাকে মানে চি এছ এম আইত
প্রথম ইন্ট্রোডাকশন ডেট যেতিয়া মই জয়নিং কৰিছিলোঁ ইভিনিং টাইমত যেতিয়া অল স্টাফ আহিলে আৰু পিছত এটা মানে অবজাৰভেশ্যন এটা হয় পৰিচয় পত্ৰটো লোৱা হয় মই ক'ৰ পৰা আহিছোঁ কি কৰি আছোঁ বা কি ধৰণৰ কি এনেকুৱা ধৰণৰ হয় তে সেইদিনা মানে মই মনত আছে মোৰ কিছুমান ছাৰ মোৰ বঙাইগাঁও ব্ৰাঞ্চত তেতিয়া গাইছোঁ 12 গাইছ আছিলে তেতিয়া প্ৰত্যেকজন মানুহ প্ৰত্যেকজন এটা এটা কুৱেশ্যন কৰি আছে সবকে চান্স দিয়া হয় তেতিয়া কোনোবা এটা মানে ফাৰ্ষ্ট এটা গান মোক এটা ক'ব দিছিলে সেই গানটো মোটামুটি যিমানখিনি পাৰোঁ আৰু মিতুৱা এটা গান বুলি আছে হেৰি মোহাম্মদ ৰফিকৰ সেই গানটো মই গাইছিলোঁ কিন্তু সবে তেতিয়া মোক বহুতখিনি এটা হেৰি কৰিছিলে সবে হাত চাপৰি দিছিলে বা ভাল পাইছিলে যে প্ৰথম দিন হিচাপত আজি ইমানখিনি মানুহৰ মাজত এইটো সাহস দেখুৱাই যে যিকোনো কুৱেশ্যনৰ এনচাৰ মই একদম পটপটকৈ মই তেতিয়া কৈ দিছিলোঁ কোনো এটা কুৱেশ্যনত মোক সিহঁতে আটকাব পৰা নাছিলে তো এটা হেৰি ছিষ্টেম হয় আৰু যে ৰেগিং ছিষ্টেম বা সেনেকুৱা এটা প্ৰথম দিন গ'লে তো সেনেকুৱা মই সেই দিনটো মোৰ মনত আছে যে সেইদিনা মোৰ সবকেইটা ধৰাৰ পিছতো মই যিমানখিনি প্ৰথম দিন হিচাপে আৰু তেতিয়াই মোক এই ট্ৰেইনাৰ ছাৰজনে কৈছিলে যে এই গাইজনক মই ল'ম গণেশ ছাৰো তাতে এটেণ্ড আছিলে আৰু মোক সেইদিনা ল'বলৈ গাইজক ট্ৰেইনিং দিবলৈ 4-5 ট্ৰেইনাৰে অলৰেডি মোক মানে বিচাৰি আছিলে যে তুমি মোৰ লগত যাব লাগিব তুমি মোৰ লগত যাব লাগিব কিন্তু এতিয়া যোনটো চিচুৱেশ্যন চিয়া সময়ত যে কোনো এটা নতুন এটা গাইড যদি জইনিং কৰে আমি চাওঁ যে গাইছো ছিনিয়ৰবিলাকে সেই গাইডজনক ট্ৰেইনিং দিবলৈ অমান্তি কৰে সেই চিচুৱেশ্যনটো মই এতিয়া ক্ৰিয়েট কৰি আছোঁ যে তেতিয়া হয়তো নিশ্চয় মোৰ কিবা এটা ভিতৰত সিহঁতে পাইছিলে আজি যাৰ কাৰণে সিহঁতে মোক ট্ৰেইনিং দিবলৈ ল'বলৈ মানে সিহঁতে হেৰি কৰিছিলে এনেকুৱা এটা কথা আৰু সেই দিনটো মোৰ এতিয়াও মনত থাকে বা মনত আছে যে মোক মোৰ পৰা হয়তো কিবা এটা পাইছিলে কাৰণে প্ৰথম দিন হিচাপতে সিহঁতে চবে ভাবিছিলে এই গাইডজন জীৱনত কিবা এটা কৰিব পাৰিব বা আগবাঢ়িব পাৰিব সেইখিনি বস্তু মোৰ এতিয়ালৈকে মোৰ মনত আছে হয় খুব ভাল লাগিলে আপোনাৰ সেই প্ৰথম দিনৰ অভিজ্ঞতাৰ কথা গম পাই আপুনি CSMI জইনিং কৰাৰ পাছৰ পৰা ঘৰলৈ প্ৰথমবাৰ কেতিয়া গৈছিল কিমান দিনৰ পাছত গৈছিল এইটো এটা আৰু এটা কথা যে মই CSMI জইনিং কৰাৰ পিছৰ পৰা মই যেতিয়া CSMI ফাৰ্ষ্ট জইনিঙত আহিছিলোঁ সেইদিনা একচুৱেলি মই 2000-2000 মোৰ দাদাৰ পৰা খুজিছিলোঁ হা এইটো কাহিনী এটা আছে তো 2000 খোজাৰ পিছত মোৰ দাদাই মোক 1000 দিছিলে 2000 দিব পৰা নাছিলে কিন্তু তেতিয়া সিমান এটা বুজি পোৱা নাছিলোঁ মই খং কৰি কেনে যেতিয়া CSMIত আহিছিলোঁ সেই যে 1000 লৈ কেনে মই CSMIত জইনিং কৰিলোঁ 3 পিছত মই ঘৰত কণ্টেক্ট কৰিছোঁ মোৰ কথা খবৰ লৈছে বেলেগৰ পৰা ছাৰৰ পৰা কিন্তু মই ঘৰত কাৰো লগত কোনো যোগাযোগ ৰখা নাছিলোঁ নৰখোৱাৰ ক্ষেত্ৰত 3 পিছতে মই ঘৰত কণ্টেক্ট কৰিছিলোঁ আৰু 3 পিছত কণ্টেক্ট কৰিছিলোঁ তাৰপিছত মই ঘৰত গৈছিলোঁ আৰু সেই 1000 পৰা মই আজিলৈকে মোৰ 6 ৰাণিং ঘৰৰ পৰা আৰু মই 1 এতিয়ালৈকে লোৱা নাই সেই 1000 পৰাই আজি মই জীৱন প্ৰতিষ্ঠা কৰি আজিলৈকে মই ইমানখিনি আগবাঢ়ি আহিলোঁ হয় আপুনি 3 পাছত ঘৰলৈ প্ৰথম গৈছিলে দাদাৰ সেই 2000 আপুনি বিচাৰিছিলে দাদাই আপোনাক দিব নোৱাৰিছিলে 1000 আপোনাক দিলে যিটো আপুনি কৈছে যে খং কৰি আপুনি 3 ঘৰৰ লগত কণ্টেক্ট কৰা নাছিলে যেতিয়া আপুনি ঘৰলৈ গৈছিলে দাদা কিমান টকা ঘূৰাই দিছিলে দাদাকতো সেনেকৈ ঘূৰাই দিয়া নাই কিন্তু মই তেতিয়াতো আমাৰ ক'লোৱে বাৰু তেতিয়া সেনেকুৱা ধৰণৰ চেলাৰী নাছিলে তথাপিও মই যেতিয়া প্ৰথম ঘৰত গৈছিলোঁ আমাৰ ফেমিলিত যিমানকেইজন মানুহ আছে প্ৰত্যেকৰ কাৰণে মোৰ মানে ইনকামৰ ওপৰত বেছ কৰি মই যিখিনি টকা ইনকাম কৰিছোঁ সেইটোৰ ওপৰত বেছ কৰি মই প্ৰত্যেকজন মানুহৰ কাৰণে এটা এটা কাপোৰ এটা এটা চোলা নতুন লৈ গৈছিলোঁ মই এইটো মোৰ ভালকৈ মনত আছে অ'কে ধন্যবাদ আপোনাৰ উত্তৰটো শুনি খুবেই ভাল লাগিলে কিয়নো বহুতেই এনেকুৱা হয় যে কি এটা মানে লাৰ ডুলাৰত ডাঙৰ হোৱা ঘৰত মাক দেউতাকৰ বহুত টকা লৈ আজি ল'ৰা ছোৱালী বিপথে পৰিচালিত হৈ আছে যিটো সময়ত আপুনি 2000 নাপায় 1000 এটা জিদ লৈছিলে মাইণ্ডত আৰু 3 আপুনি ঘৰৰ লগত কণ্টেক্ট নকৰাকৈ আছিলে হয়তো মই কিবা এটা কৰিব লাগিব কৰি দেখুৱাম বা সেইটো আপোনাৰ মনত খুবেই হওক জেদেই হওক বেলেগ কথা সেইটোৱে হয়তো আপোনাক মানুহ বনোৱাত সহায় কৰিলে বুলি মই ভাবোঁ হয় এই যে আপুনি ব্ৰাঞ্চ মেনেজাৰ হ'ল তাৰপাছত আপুনি ক'লে যে উইদিন 8 ভিতৰত 9 ভিতৰত আপুনি ফ্লাইং মেনেজাৰ হৈছে চ' এই ফ্লাইং মেনেজাৰ হোৱাৰ পাছত দায়িত্ব আৰু বেছি বাঢ়ি যায় মেনেজমেণ্ট পাৰ্টটো বহুত ষ্ট্ৰং কৰিব লাগে এডমিনিষ্ট্ৰেশ্যন চাব লগা হয় ত' এই মেনেজমেণ্ট এণ্ড ছেলছ এই দুইটা বস্তু ডেভেলপ কৰিবৰ কাৰণে প্ৰগ্ৰেছ কৰিবৰ কাৰণে আপুনি কেনেকুৱা ধৰণৰ পইণ্টছ এণ্ড প্ৰিন্সিপাল বা এনেকুৱা ধৰণৰ আপুনি টপিকছ ইউজ কৰে ঠিক আছে বাৰু সেইটোৰ ওপৰতো কৈ আছোঁ মই একচুৱেলি
এক নম্বর কথা, যদি আমি এই ট্রেনিং লাইফটো বা আমি যোনটো ম্যানেজ করা যেটু ক্যাপাসিটি বা গাইজবিলাক যত আমার ব্রাঞ্চত যে থাকে সেই গাইজবিলাক ব্রাঞ্চত ম্যানেজ করা, সিহতক দি রেজাল্ট করা, এটা টোটেলি একটা অ্যাক্টিভ থাকিব লাগিব। যিজন ম্যানেজারে না থাকক, ময়ে নহক বা যিয়ে নহক বাৰু, আমি অ্যাক্টিভ নিজে এট ফার্স্ট অ্যাক্টিভ থাকিব লাগিব। প্রত্যেকটো ক্ষেত্রত নিজে তদারক করিব লাগিব। বেলেগের উপরত কেতিয়াও ডিপেন্ডেবল হব না লাগে। যিকোনো এটা কাম, কোনটো গাইজ কি করে আছে কি করা নাই, কোনটো সাইটত কি প্রবলেম পাইছে বা ম্যানেজ করিব পৰা নাই বা কাস্টমারের লগত ভালকে কথাবিলাক পাতিব পৰা নাই, গোটেইখিনি বস্তু নিজে তদারক করিব লাগিব। আমার কামখিনি যদি আমি বেলেগের উপর ডিপেন্ডেবল হওয়া, আজি এটা এটা ব্রাঞ্চত দুটা দুটা ম্যানেজার থাকে, অ্যাসিস্ট্যান্ট এজন আর অনার এজন, তো মই যদি ভাবু মোক তো অ্যাসিস্ট্যান্ট কোম্পানি দিছে, তো মই গোটেইখিনি কাম যদি খালি অ্যাসিস্ট্যান্টের উপর বেস করে থাকো, তেতিয়াহলে কেতিয়াও সেইটো ব্রাঞ্চ ডেভেলপ নহয়, এইটো গ্যারেন্টি কথা। আর নিজেও কেতিয়া আমি যেতিয়া আমার ব্রাঞ্চটো ডেভেলপ করব নোৱাৰিম, তেতিয়া নিজে কেনেকৈ আমি ডেভেলপ হ'ম? যত আমি থাকি আছো বা যোনটো মাটিত আমি বাস করে আছো, সেই মাটিটো চারিওপিনে ফাটি গল না চারিওপিনে কিবা প্রবলেম হল, সেই মাটিটো আগত কি করব লাগিব, স্থায়ী স্থির করে লব লাগিব। সেই মাটিখিনি আগত শক্ত করে ললেহে তারপর কিবা এটা আমি প্রতিষ্ঠা করব পাৰিম বা এটা বিল্ডিং করব পাৰিম। তো সেইটো ক্ষেত্রত মই মোর উপর মই ডিপেন্ডেবল, আর প্রত্যেকটা কাম মই নিজে যোনটো ব্রাঞ্চতে না যাও, প্রত্যেকটা কাম মই নিজক বেস করো, যিমানেই যিয়ে নহক যিমানেই কষ্ট নহক, মই নিজের উপর বেস করি কেনে সেই কামখিনি নিজে তদারক করো। করার কারণে আজি হয়তো ইমান কম দিনের ভিতর কিবা একটা লাইফত পাইছো বা আরো আগবাড়ি আছো, আরো পাম বলে একটা আশা আছে। ধন্যবাদ। খুব একটা ইম্পর্টেন্ট কথা কলে যে কি নিজে একটিভ হওয়াটো বহুত দরকার। ইয়াত আহিব উপদেশতকৈ আর্হি ভাল, আনক নাপাচি নিজে করে দেখুৱাটো এটা অনুপ্রেরণাদায়ক বস্তু, যিটো গুণের দ্বারা এজনের লগতে আন কেবাজনও অনুপ্রাণিত হয় আর অনুকরণপ্রিয়তা, এই বস্তুটোয়ে অনুকরণ করে তেখেতলোক আগবাড়ি যাব কারণে সুবিধা হয়, সাহস পায়, সেইজন ব্যক্তিক ফলো করে যিজন লিডার হয়। আই মিন অনার মিন্স ব্রাঞ্চ ম্যানেজারজন এজন লিডারের দরেই হয়ে পড়ে, কেন তেখেতক দেখি দেখি তেখেতক চাই তেখেতর আর্হি লৈ বাকি সকল আগবাড়ি যায়। তো এই CSMI যাত্রা পথত আজিলেকে আপনি বহুত ঘাত প্রতিঘাত বিভিন্ন ধরনের সমস্যার মাজত গোল আহিল বা যিমানখিনি করিলে মেলিলে, এই গোটেই বস্তুবোৰ সম্পূর্ণরূপে জড়িত হয়ে আছে নিজের কেরিয়ারের লগত। আপনি নিজের কেরিয়ারটো বনাবর কারণে ইমানখিনি কাম করে আছে, লগতে দশজন আর বনিছে। সো এই জার্নিটোত যেহেতু আপনি ফিল্ড ওয়ার্কিং করেছিলেন, মার্কেটিং, ম্যানেজমেন্ট, অ্যাডমিনিস্ট্রেশন এই গোটেই বস্তুখিনি চাবলগা হয়েছে, সো কেতিয়াবা দেখা পোৱা যায় যে কি আমার এটা দুটা বছর লাস্ট পেন্ডেমিকত গুছি গল, সিটুয়েশন অল্প বেয়া হয়েছিল, ময়ও দেখা পাইছিল বিভিন্ন ধরনের ব্রাঞ্চত সমস্যা কিছু আহি পড়ছিল, বহুতে ফেস করেছিল তেমনি প্রবলেম কমপ্লেন করেছিল, তো আপনার তেমন ধরনের কিবা অসুবিধা আসছিল নাকি যে পেন্ডেমিকর টাইমত বা এটা বর্তমান? ঠিক আছে বারো, সেটো মই পাইছিল নিশ্চয়। মই যেতিয়া ফার্স্ট মানে COVID-19 পেন্ডেমিক চলি আসছিল, মই তেতিয়া মোর একটা নিউ ব্রাঞ্চত, নিউ মানে কি 1 ইয়ার হয়েছিল সাগে ব্রাঞ্চটো, লাস্ট ধর্মনগর আগরতলা ধর্মনগর ব্রাঞ্চ এটা মই ওপেনিং করেছিল বেলেগ একটা স্টেটত, তেতিয়া মই শিলচর আসছিল, শিলচরটো মই নিজে ওপেনিং করেছো, করার পিছত ধর্মনগরত মই লিড লই কেনে আকো ব্রাঞ্চ এটা ওপেনিং করেছো তাতে, আর তারপরে মই শিলচরের পরে মোক ফ্লাই ম্যানেজার স্যারে পাতিছিলে, তো সেই ব্রাঞ্চটো অ্যাসিস্ট্যান্ট শম্ভু সিনহা নামৰ এটা লড়া আসছিল মোৰ লগত, তেতিয়া সেইটো করোনা পেন্ডেমিকত ভালেখিনি প্রবলেম আমি পাইছিলোঁ, আর সেইটোর কারণে মোক সেই ব্রাঞ্চটো অফ করবলগা একটা সিচুয়েশনও আহি গেল, কারণ সেইটো টোটেলি অসমৰ স্টেটত যোনটো রুলস রেজুলেশন বা যোনটো করোনার একটা হেৰি সিস্টেম বা স্টেপবিলাক বা দি থাকে যে অসম সরকারে, হেনেকুৱা টোটেলি সেইটো বেলেগ হয়, তো তাতে আমি হেনেকুৱা ধরনের ব্রাঞ্চটো চলাব পৰা নাছিলোঁ, এটা সিচুয়েশন এনেকুৱা আছিলে, একেবারে ভালেখিনি এটা স্ট্রিক আছিলে জায়গাটো, যার কারণে মই সেই ব্রাঞ্চটো অফ করবলগা মানে হল, আর সেইটোৱে মোৰ জীবনত একটা ডাঙৰ একটা হেৰি বুলি মোক কব লাগিব, আর সেইটো মোৰ দুখ বুলি নহয় বা আমার সারর দোষ বা কোম্পানির দোষ বুলি নহয়, এইটো এটা সিচুয়েশনত বাধ্য হৈ কেনে আমি কামটো করবলগা মানে উপলব্ধ হৈছে আৰু। আচ্ছা, যেহেতু আপনি CSMI এতিয়া এজন সিনিয়র লেভেলত আছে, ফ্লাইং ম্যানেজার হয়ে গেল, তো টকা পয়সা ধন সম্পত্তি বাণিজ্য গোটেইখিনি আপনার ওসর আছে, তো ইয়ার পাছত সাংসারিক জীবনটোর কথা মই সুধিবলৈ যাম, আপনি বর্তমান
অকলশৰীয়াকে আছে নে আপুনি বিবাহিত? আচ্ছা ঠিক আছে বাৰু, সেইটো সম্পৰ্কে মই কৈ আছোঁ। মই অলৰেডি বিয়া পাতিলোঁ, মোটামুটি 5 ইয়াৰ্চমান ৰানিং হ'ল, 2টা বেবিও হৈছে, ভগৱানৰ কৃপাত, আপোনালোকৰ আশীৰ্বাদত 2টা বেবি হৈছে। হয়, ধন্যবাদ, আপোনাক শুভেচ্ছা জনাইছোঁ বেবি লৈ। আমাৰ পিনৰ পৰা আশীৰ্বাদ থাকিব, প্ৰাৰ্থনা থাকিব আপোনাৰ ফেমিলি আগবাঢ়ি যাওক, এনেকৈ সুখৰ হওক সংসাৰ। আপোনাক আন এটা কোৱেশ্যন কৰিব বিচাৰিছোঁ যে আপুনি আজৰি সময়ত কি কৰে? আজৰি সময়ত তো মই আজিকালিতো আপোনালোকে গমেই পায় মোবাইলটো সবেই ইউজ কৰে, তো আজৰি সময়ত মই মোবাইলটো ইউজ কৰোঁ। কিন্তু মোবাইলত যিবিলাক ইম্পৰ্টেণ্ট বস্তু, আজিকালি নিউজ বা সেনেকুৱা নিউজ পৰ্টেলবিলাক, যিকোনো ধৰণৰ আমি অল ইণ্ডিয়া বেচিছ আমি যদি খবৰবিলাক শুনিব বিচাৰোঁ, আজি মোবাইলতে চোৱা যায়। কাৰণ টিভি চাবলৈ মানুহৰ সময় নাই, ৰেডিঅ' শুনি, ৰেডিঅ'টো উঠিয়ে গ'ল, নাই বাৰু, আজি মোবাইলটোৱে মানে এটা হাতত পৃথিৱীখন থকা বুলি এটা ক'ব পৰা যায়, ৱৰ্ল্ডে থকা বুলি ক'ব। কাৰণ মোবাইলত আমি গোটেইখিনি বস্তু চাব পাৰোঁ। তো বেছিভাগ মই সময়টো পালে মই মোবাইলত চাই থাকোঁ নিউজবিলাক, দেশৰ যিবিলাক পৰিস্থিতি বা কৰোণাৰ যিবিলাক ছিচুৱেশ্যন, সেইবিলাক আমি মোবাইলটো চাই থাকোঁ, নিউজবিলাক দেখি থাকোঁ আমি আজৰি সময়ত। হয়, ধন্যবাদ আপোনাক। যিহেতু আমি আহি আহি শেষৰ পৰ্যায় পাইছোঁহি, আপুনি চি এছ এম আই এজন বিশিষ্ট মানে ব্যক্তি, বৰ্তমান ফ্লাইং মেনেজাৰ, তো আপোনাৰ আণ্ডাৰতো বহুত এমপ্লয় আছে বা চি এছ এম আই যিসকল বৰ্তমান কাম কৰি আছে আপোনাতকৈ জুনিয়ৰ, আৰু আহিবলগীয়া নিউ জেনেৰেশ্যন বহুত আছে, তেওঁলোকক উদ্দেশ্যে আপুনি কি ক'ব বিচাৰে? তো ঠিক আছে বাৰু, তেওঁলোকৰ উদ্দেশ্য হয়তো অসমৰ প্ৰত্যেকখন জিলাত আমাৰ যিটো আমাৰ চি এছ এম আই প্ৰাচীন হাৰ্বছৰ যিবিলাক ব্ৰাঞ্চবিলাকত, প্ৰত্যেকটো ব্ৰাঞ্চতে আমি জানি 2টা 2টা মেনেজাৰ, এচিষ্টেণ্ট, এজন ছিনিয়ৰ, এজন এচিষ্টেণ্ট মেনেজাৰ থাকে। আৰু সেই ব্ৰাঞ্চবিলাকৰ আণ্ডাৰত নিশ্চয় 2জন 2জন মেনেজাৰ আণ্ডাৰত 10জন 12জন 5জন এনেকৈ গাইজ থাকে, ষ্টাফ থাকে। তো সকলোৰে উদ্দেশ্য মই এটা কথাই ক'ব বিচাৰিছোঁ যে আমি লাইফত যদি কিবা এটা আমি কৰিব বিচাৰোঁ, হাৰ্ড ৱৰ্কটো কৰিবই লাগিব। যিকোনো কৰ্ম নকৰক কিয়, পৰিশ্ৰম নকৰাকৈ সেই কৰ্ম আমি কেতিয়াও লাইফত ছাকচেছ বা সফলতা আমি পাব নোৱাৰোঁ, এইটো আমি সকলোৱে জানো। চ' সেইটো কাৰণে আমাৰ কামটো একাগ্ৰতাৰে, কনচেনট্ৰেশ্যনত আমাৰ কৰ্মটো কৰিব লাগে। আৰু মাইণ্ড, বডি এণ্ড ছ'ল, হা, মাইণ্ডৰ মন, বডি, শৰীৰ আৰু ছ'ল, আত্মা, 3টা বস্তু একেলগ কৰি যিকোনো কৰ্মত, দুনিয়াত এনেকুৱা কোনো কাম নাই যে মানুহ কৰিব নোৱাৰে। আজি মানুহ কি কৰিব নোৱাৰে? ৰবট, আত্মাটোহে মানুহ খালি দিব নোৱাৰে। ৰবট এনেকুৱা বস্তুলৈকে তৈয়াৰ কৰি আছে মানুহ, আৱিষ্কাৰ, ডিছকাভাৰ্ড কৰি আছে, যোনটো নেকি ইকুৱেল মানুহ, মানুহৰ নিচিনাই হয়, খালি তাৰ আত্মাটোহে ভগৱানে দিয়ে বা মানুহে দিব নোৱাৰে। কিন্তু সেইকাৰণে আজি মানুহক গোটেইখিনি কৰ্ম কৰিব পাৰে। তো আমি যদি চি এছ এম আইত কৰ্ম কৰি বা চি এছ এম আইত এটা ট্ৰেইনিং কৰি যদি আমি সৰু এটা মেনেজাৰ এটা আমি হ'ব নোৱাৰোঁ, আৰু সেই কৰ্মখিনিক আমি যদি চেলেঞ্জ হিচাপে লওঁ, যেনেকৈ মই আপোনাক প্ৰথমতে কৈছিলোঁ যে মই ঘৰৰ পৰা খং কৰি বা জেদ কৰি, খং বুলি কি, জেদ কৰিছিলোঁ, জেদ কৰি কেনে আহি আজি চি এছ এম আইত সোমোৱাৰ পিছত আজি 6 ইয়াৰ ৰানিংছ। আৰু এই 6 বছৰত মই বহুত কিবা কৰিছোঁ, মোৰ যোনটো লাইফৰ বৈবাহিত জীৱন টোটেলি খৰচ মোৰ টকাৰ পৰা কৰিছোঁ, ঘৰ বাৰী যিমানখিনি পাৰোঁ ঘৰ বাৰী এতিয়ালৈকে মই ঘৰত মেইনটেইন কৰি আছোঁ, নিজৰ ফেমিলি চলি আছোঁ, নিজে চলি আছোঁ। তো বহুত কিবাকিবি আছে বা বহুত পাবলগীয়া আছে। তো সকলোকে মই এইটোৱে এটা কথাই কওঁ যে লাইফত যিয়ে নকৰক, নেগেটিভিটি পজিটিভিটি চব মানুহৰ মাজতে থাকে। তো আমি নেগেটিভটো একচেপ্ট নকৰি সদায় আমি পজিটিভ মাইণ্ডত কাম কৰিম। আৰু এই চি এছ এম আই আমাৰ যিটো ইনষ্টিটিউট আছে, এই ইনষ্টিটিউট আগতকৈ আমি যেতিয়া প্ৰথম 6 বছৰ আগত সোমাইছিলোঁ, সেই 6 বছৰ তেতিয়া ছিচুৱেশ্যনটো বহুতখিনি হেৰি আছিলে, বা এতিয়া বৰ্তমান যোনটো মানে আমাৰ চলি আছে বহুতখিনি আপগ্ৰেড হৈছে আমাৰ কোম্পেনীটো। কিন্তু আপগ্ৰেড হৈছে, নিজে আমি খালি কোম্পেনী আপগ্ৰেড হ'লে নহ'ব, আমাৰ নিজেও আপগ্ৰেড হ'ব লাগিব, নিজকে অকণমান মহানভাৱে ভাবাৰ এটা মানসিকতা থাকিব লাগিব, তেতিয়াহে আমি লাইফত কিবা এটা কৰিব পাৰিম। আৰু অকল খালি নিজৰ কথা চিন্তা কৰিলেও নহ'ব, আমাৰ যোনটো আমি যোন কোম্পেনীত বা যোন ইনষ্টিটিউটত আমি কাম কৰোঁ সেই ডেভেলপৰ কথাটো আমাৰ চিন্তা কৰিব লাগিব। তেতিয়াহে যদি আমি সেইটো ডেভেলপ কৰিব পাৰোঁ বা সেই প্ৰতিষ্ঠানটো য'ত আমি কাম কৰোঁ সেইটো যদি নিশ্চয় হয়, সেই তাৰে এমপ্লয় আমি নিশ্চয় আমিও ডেভেলপ হ'ব পাৰিম। তো যাৰ কাৰণে
এইটো মানসিকতা লৈ কেনে যদি আমি কাম কৰোঁ বা এতিয়ালৈকে কৰোঁ আহিছোঁ বা সবকে মই এইটোৱে কৈ আছোঁ যে তোমালোকে এই কোম্পানীত বা আমাৰ ইনষ্টিটিউটক নিজৰ বুলি ভাবি তোমালোকে কাম কৰা, কনচেনট্ৰেশ্যনত কাম কৰা, কামত গুৰুত্ব দিয়া, সবে নিশ্চয় লাইফত আগবাঢ়িব পাৰিবা আৰু নিজৰ ফিউচাৰটো ভৱিষ্যত আৰু শ্বাইনিং কৰিব পাৰিবা বা উজ্জ্বল কৰিব পাৰিবা। ধন্যবাদ। ইমানখিনি আপোনাৰ বহুমূলীয়া সময় সুদূৰ লংকাৰ পৰা আহি আমাৰ লগত অতিবাহিত কৰাৰ বাবে আপোনাক ধন্যবাদ। আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। নমস্কাৰ।